হেল্ল' বিয়াৰ্চেলকাম টু ইউটিউব চেনেল ডেলি ইনফৰ্মেশ্যন ত' যিসকলে আপোনালোকে এ ডি আৰ গ্ৰেড ফ'ৰ বা গ্ৰেড থ্ৰীত কোৱালিফাই কৰিছে তাৰপিছত আপোনালোকৰ ডিপাৰ্টমেণ্ট পৰিছিলে ইলিমেণ্টাৰী অনলি ইলিমেণ্টাৰী ইডুকেশ্যন ডিপাৰ্টমেণ্ট আপোনাৰ পৰিছে এতিয়া ধৰক ইলিমেণ্টেৰিডুকেশ্যন ডিপাৰ্টমেণ্টত তাতে আপুনি পাইছে প'ষ্টটো পাইছে স্কুল চৌকিদাৰ বা ইলিমেণ্টেৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট আপুনি জুনিয়ৰ এচিছেণ্ট পাইছে দেন আপোনালোকৰ বৰ্তমান ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব আপোনালোকক পোন্ধৰ তাৰিখৰ পৰা সোতৰ তাৰিখৰ ভিতৰত মাতিছে হয়তো কাৰ কোনদিনা পৰিব সেইটো লিষ্ট এতিয়াও পাব্লিছ হোৱা নাই পাব্লিছ হ'লে নিশ্চয় ভিডিঅ'ৰ যোগেদি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো এইখিনিত কথা হ'ল ন'টিফিকেশ্যন আজি যোনটো আহিছে তাতে ধুনীয়াকৈ উল্লেখ কৰিছে কি কি ডকুমেণ্টছ লৈ যাব লাগিব তাতে এডমিট কাৰ্ডৰ কথা কৈছে যি যি এডমিট কাৰ্ড আপুনি লাভ কৰিছিলে গোটেইখিনি এডমিট কাৰ্ড লৈ যাব লাগিব অৰ্থাৎ এপ্লিকেশ্যন ফৰ্মৰ পৰা ষ্টাৰ্ট কৰি আপুনি লাষ্ট ভাইবা বা ইণ্টাৰভিউ দিয়ালৈকে বা স্কিল টেষ্ট দিয়ালৈকে যি এডমিট কাৰ্ড পাইছে গোটেইখিনি লৈ যাব লাগিব এপ্লিকেশ্যন ফৰ্ম লৈ যাব লাগিব লগতে দুটা দুটা এডমিট কাৰ্ড ৰিটাৰ্ণৰ এডমিট কাৰ্ড প্লাছ ভাইবা বা স্কিল টেষ্টৰ এডমিট কাৰ্ড কিন্তু কথা হ'ল কিছুমানৰ এপ্লিকেশ্যন ফৰ্ম যোনটো আছিলে অনলাইন কৰোঁতে পাইছিলে সেইখন নাই লগত এডমিট কাৰ্ডো নাই তো এডমিট কাৰ্ড বা আপুনি এপ্লিকেশ্যন ফৰ্ম কেনেকৈ ডাউনলোড কৰিব মই গোটেইকেইটা লিংক একেলগ কৰি আপোনালোকক দি দিছোঁ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাই যাব কাৰণ ছেভাৰ অফিচিয়েল ৱেবছাইটত যেতিয়া আপুনি ভিজিট কৰিব কেইটামানহে লিংক আছে বাকীবোৰ লিংক বিচাৰি পোৱা নাযায় অৰ্থাৎ এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰা লিংক নাই এপ্লিকেশ্যন ফৰ্ম হয়তো বহুতে প্ৰিণ্ট কৰা নাছিলে বা মোবাইলত পি ডি এফ কৰি ৰাখিছিলে বৰ্তমান নাই তো সেই ক্ষেত্ৰত আপোনালোকৰ বৰ্তমান অলপ প্ৰব্লেম হৈ আছে তে আমি এপ্লিকেশ্যন ফৰ্ম ক'ত পাম যিহেতু বৰ্তমান লৈ যাব লাগিব বা এডমিট কাৰ্ড তো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক আছে এই লিংকত ক্লিক কৰি দিব বৰ্তমানে চাওক এছ এল আৰ চি এডিয়াৰী গ্ৰেট ফ'ৰ এপ্লিকেশ্যন ফৰ্ম এণ্ড ৰিটাৰ্ণ এডমিট কাৰ্ড ডাউনলোড এই লিংকত ক্লিক কৰি আপুনি এপ্লিকেশ্যন ফৰ্ম আৰু ৰিটেনৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব এইটো এছ এল আৰ চি গ্ৰেট থ্ৰীৰ এপ্লিকেশ্যন ফৰ্ম আৰু ৰিটাৰ্ণ এডমিট কাৰ্ড তাৰপিছত থাৰ্ড নাম্বাৰৰ যোনটো লিংক আছে সেই লিংক হ'ল আপুনি গ্ৰেট ফ'ৰ ইণ্টাৰভিউৰ এডমিট কাৰ্ড বা ভাইবাৰ এডমিট কাৰ্ড এইটো হ'ল টেন লেভেলৰ আৰু তাৰ তলত যোনটো লিংক আছে এইটো এইট লেভেলৰ ইণ্টাৰভিউ এডমিট কাৰ্ড গ্ৰেট ফ'ৰ ত' ধৰক আপুনি এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব গ্ৰেট ফ'ৰৰ ওপৰৰ লিংকতে ক্লিক কৰি দিব মই ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ পিছত ইয়াতে আহিছে চাওক লগ ইন কৰাৰ অপশ্যন আহিছে বা হোমপেজো আহিব পাৰে মই ডাইৰেক্ট লিংকটো দি দিছোঁ ইয়াতে এপ্লিকেশ্যন নাম্বাৰ বহুৱাব লাগিব মই এপ্লিকেশ্যন নাম্বাৰ বহুৱাই দিলোঁ পাছত বহাব লাগিব বহোৱাৰ পিছত চাওক লগ ইন হৈ গৈছে লগ ইন হোৱাৰ পিছত এতিয়া কি কৰিব এটা কথা এইখিনিতে আপোনালোকক কৈ থওঁক যে কিছুমানৰ যে ভুল দেখাই আছে অৰ্থাৎ ট'টেল মাৰ্ক বা মাৰ্ক অপ টেইন এইটো ডিফাৰেঞ্চ ডিফাৰেঞ্চ দেখুৱাই আছে এইখিনি কথা মই গ্ৰুপত আগতেও কৈছিলোঁ আপোনালোকৰ অলপ ভুলৰ কাৰণে বহুতে মাই প্ৰফাইল এই মাই প্ৰফাইলত ভিজিট কৰি আপোনালোকে প্ৰিণ্ট মাৰিছে বা পি ডি এফ ডাউনলোড কৰিছে তেনেকুৱা কৰিলে ট'টেল মাৰ্ক বা আপুনি যি ডিটেইলছ ইণ্টাৰ কৰিছে সেইবোৰ অলপ উল্টা পোল্টা হৈ যায় মই বহুতে কোৱাৰ পিছত যে আপোনালোকে লগ ইন কৰক লগ ইন কৰাৰ পিছত এই ৰিপ'ৰ্ট অপশ্যন যে আছে এই ৰিপৰ্টত মাৰি দিয়ক যদি আপুনি ৰিপৰ্টত মাৰিছে ইণ্টাৰ কৰোঁতে ঠিকে কৰিছিলে দেন কোনো ধৰণৰ ভুল নাহে মই নিজে বহুতক দেখাই দিছিলোঁ লগে লগে কৈছোঁ হয় দাদা ঠিকে আছে মই মাৰিলোঁ ৰিপৰ্ট মৰাৰ পিছত মোৰ ট'টেল মাৰ্ক বা মাৰ্ক অপটেইন বৰ্তমান ঠিকে আছে যদি ইণ্টাৰ কৰোঁতে ভুল হোৱা নাছিলে ৰিপৰ্ট চাওক মাই প্ৰফাইলত যেতিয়া মাৰিব মই আপোনালোকক দেখুৱাওক পাৰ্চনেল ইনফৰ্মেশ্যন এনেকৈ যেতিয়া মাৰিব এই ফৰ্মটো দুটা দুটা পেজত আহি যাব এইটো দিগদাৰ আৰু চাওক মই আপোনালোকক ইয়াতে এটা দেখুৱাই দিওঁ ইয়াতে কি মই কিমান মেট্ৰিকত ছিক্স ছিক্স হাণ্ড্ৰেড পাইছোঁ মাৰ্ক অপটেইন হ'বলৈ ছিক্স হাণ্ড্ৰেড এইটো এটা ভুল হৈ আছে এনেকুৱা ভুল হ'ব এই ভুলটো আপোনালোকক দেখুৱাই দিলোঁ মই এতিয়া মই আপোনালোকক দেখুৱাম যে শুদ্ধ শুদ্ধ আহিব কেনেকৈ আহিব মই ৰিপৰ্টত মাৰিলোঁ এই ৰিপৰ্টত মাৰিলোঁ মাৰাৰ পিছত চাওক মোৰ ডিটেইলছখিনি এটা পি ডি এফ ফৰ্মত আহিছে এটা পেজতে আহিব প্ৰিণ্ট মাৰিলে এটা ফৰ্মতে আহি যাব তলত চাওক এতিয়া মেট্ৰিকৰ মাৰ্ক মই ফ'ৰ ফৰ্টি ফ'ৰ এতিয়া কিন্তু দেখুৱাইছে ঠিকে দেখুৱাইছে মাৰ্ক কিমান ট'টেল মাৰ্ক কিমান আছিলে ছিক্স হাণ্ড্ৰেড মাৰ্কৰ পাৰ্চেণ্ট ইয়াতে বৰ্তমান ঠিকে দেখুৱাইছে তো নিশ্চয় কথাখিনি মন কৰিছে যে আপোনালোকে সেই নিজৰ প্ৰফাইলত ভিজিট কৰিছে কাৰণে এনেকুৱা দেখুৱাইছে ত' ৰিপৰ্ট মাৰি পি ডি এফ ডাউনলোড কৰক বা আপুনি প্ৰিণ্ট মাৰ্ক ডাইৰেক্ট হৈ যাব মাই প্ৰফাইলত ভিজিট নকৰিব তো এইখিনি অহাৰ পিছত এইখিনি হ'ল আপোনাৰ এপ্লিকেশ্যন ফৰ্ম ডাউনলোডৰ প্ৰচেছ বা কৰি ল'লে এতিয়া কথা হ'ল আপুনি ৰিটাৰ্ণৰ এডমিট কাৰ্ড কেনেকৈ ডাউনলোড কৰিব যেতিয়া লগ ইন কৰিছে চাওক লগ ইন কৰাৰ পিছত এডমিট কাৰ্ড ইয়াতে এডমিট কাৰ্ড বুলি লিখাই আছে ইয়াতে এডমিট কাৰ্ডত মাৰি দিব মাৰাৰ পিছত আপোনাৰ চাওক মোৰ এইটো এডমিট কাৰ্ড প্ৰিণ্ট হৈ গ'ল বা ডাউনলোড পি ডি এফ হিচাপে হ'ব তো ইয়াতে এনেকৈ মৰাৰ পিছত আপোনাৰ এডমিট কাৰ্ড আহি যাব অৰ্থাৎ ৰিটেইনৰ এডমিট কাৰ্ড আৰু চাৰি নম্বৰত যোনটো লিংক পাব মই ক'লোৱেই সেই লিংকত গৈ আপুনি ইণ্টাৰভিউ যে দিছিলে সেই ইণ্টাৰভিউৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব নিজৰ নিজৰ এপ্লিকেশ্যন নাম্বাৰ মাৰি বা আপোনাৰ পাছৱৰ্ড মাৰি তো নিশ্চয় কথাখিনি গম পাইছে এই যি এডমিট কাৰ্ডখিনি বা এপ্লিকেশ্যন ফৰ্ম এইখিনি আপোনালোকে ডাউনলোড কৰক ডাউনলোড কৰি লৈ যাওক এইখিনি যিহেতু বিচাৰিছে এপ্লিকেশ্যন ফৰ্মত কি কি ইণ্টাৰ কৰিছিলে আপুনি ফিল আপ কৰিছিলে সেইখিনি বৰ্তমান ভালকৈ হয়তো চাব চেক কৰিব সেইমতে আপোনাৰ ডকুমেণ্টছখিনি লৈ যাব লাগিব তো কোনো ধৰণৰ প্ৰব্লেম নাই যদি সৰু সুৰা ভুল হৈছে তাত আপুনি ক'ব যেনেকুৱা মিষ্টেক হৈছে টাইপিং মিষ্টেক বা আপুনি ৰিজন দেখুৱাই দিব আৰু হয়তো ঠিক কৰি দিব বাকী আপোনালোকে যাওক যিসকলৰ ইলিমেণ্টেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টত প'ষ্ট পৰিছে আপোনালোকৰ সেই অকল পোন্ধৰ তাৰিখৰ পৰা সোতৰ তাৰিখ এই তিনিদিনীয়া কাৰ্যসূচীৰে আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাম কৰিব আপোনালোকৰ কোনদিনা কাৰ্ড পৰিছে সেইমতে আপোনালোকে ডকুমেণ্টছখিনি গোটাই লৈ গুৱাহাটী যাওক ভালকৈ ভেৰিফিকেশ্যন কৰি আহক তাৰে কামনা কৰিছোঁ এতিয়ালৈকে ইমানে থেংক ইউ